Deori Porihodi and Basno Falafolo Cloy, Monte Pijush Hazarika, Montepo, as a Kukona, Holy Timothy, Falafol Kukona, Hosa, Attack on a Honote, Bizepi Mitros, Dor Party, Joy, Hobby, Montegrake, Purbote, Ulek Corsil. A Hotanko, Hon Love Corillo, Equasuri, Hobolika, Nibulu, Montegrake, Ulek Corsil, Common Pur, Putimari Rak, Mutsopo, the Postitor, Hangbatico, Prosno, Rutor, Montegrake, and Hornet Corsil, Jen Hock into Intimate Falafol Kukona Hose, our Pijush Hazarika, Zeneco Corsil, Hen and Hornet, the Kibble Pogos. Election হৈছে আমি বিজেপি আৰু অগপয়ে হয়তো হ'ব 22 তাৰে জিকিব লাগে যদি কৰবাত অলপ স্লিপ হয় এটা দুটা সিট কিবা উঠাই ইফাল ফল হ'ব পাৰে কিন্তু ম্যাক্সিমাম সিট 90-95% সিট জিকিম 100% জিকিলেও আচৰিত হ'ব লগা এক কিবা আছে বুলি মই নাভাবোঁ 2024 ৰ ভিতৰত কেন্দ্ৰই অসমত ব্যয় কৰিব 2 লাখ কোটি টকা 24 ৰ ভিতৰত আমেৰিকাৰ দৰে হ'ব অসমৰ আন্তঃগাঁথনি দৈনিক 60 কিলোমিটাৰ পথ নিৰ্মাণৰ চেষ্টা কৰা হ'ব গুৱাহাটী ৰিং ৰোড প্ৰকল্পত অনুমোদন জনোৱা হৈছে অহাতিনিৰ পৰা 5 মাহৰ ভিতৰত হ'ব ৰিং ৰোড প্ৰকল্পৰ ভূমি পূজন 45 কোটি টকাৰে হ'ব গুৱাহাটী ৰিং ৰোড অসমত নিৰ্মাণ কৰা হ'ব 5টা কৰ ৰোপৱে 5টা ৰোপৱেৰ বাবে ব্যয় হ'ব 2100 কোটি টকা অগ্ৰিমভাৱে মুকলাই দিয়া হৈছে 300 কোটি টকা খানাপাৰাৰ পৰা বিমান বন্দৰলৈ ৰোপৱেৰ এমওইউ কৰা হৈছে শুনিতপুৰটো ৰপুৱে হ'ব অসমত হাতত লোৱা হৈছে 700 কিলোমিটাৰ প্ৰকল্প 700 কিলোমিটাৰৰ প্ৰকল্পৰ বাবে ব্যয় হ'ব 50000 কোটি টকা অসমত নিৰ্মাণ হ'ব 10খন নতুন উৰণীয়া হেতু 10খন নতুন উৰণীয়া হেতু নিৰ্মাণত ইতিমধ্যে অনুমোদন দিয়া হৈছে আগন্তুক দুবছৰত আন্তৰাষ্ট্ৰীয় মানৰ হ'ব পথ 90% ভূমি অধিগ্ৰহণৰ কাম সম্পূৰ্ণ নহয় পৰ্যন্ত কোনো খাইপথৰ কাম আৰম্ভ নহয় সাইলেনযুক্ত ফ্লাইঅভাৰৰ পৰামৰ্শ দিছে গাটকাৰিয়ে গপুৰৰ পৰা নুমলিগৰলৈ হ'ব টানেল অসম নাগালেন মেঘালয়ৰ ওপৰত পৰ্যালোচনা কৰি থকা হৈছে মাজুলীৰ সমগ্ৰ পথৰ বাবে দিয়া হৈছে অনুমোদন মাজুলীত উৰণীয়া হেতু সন্দৰ্ভত পৰ্যালোচনা কৰি থকা হৈছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানক ভালদৰে কাম কৰা নিৰ্দেশ দিয়া হৈছে আৰু ভালদৰে কাম নকৰিলে কাম এৰাৰ নিৰ্দেশ দিয়া হৈছে কাজিৰঙা সাইলেন যুক্ত এলিভেটেড কৰিডৰ হ'ব এলিভেটেড কৰিডৰৰ বাবে ব্যয় হ'ব 6000 কোটি টকা অসমত মিছানলৰ যোগেদি যানবাহন চলোৱাৰ ব্যৱস্থা কৰাৰ উপকোষকতা কৰিছে Mohanaguri VIP Rodot Ekognikanor Kotana Hongotito Hoy Kisoma Purbe VIP Rodot Gent and Clever Sotuto Moholler at a flat Hongotito Huse Ognikanor Kotana Ogni Nibapok Bahinit or Protat Nibapito Hoy Jui Pagokomekunu Nasil Flatut at a Kukur Flatut Apotohoe Silbu Homo Ogni Nibapok Bahini Lucas Stakori or Boke Hot Kukur to Good Tarkore A Flatut Kununa Sil Aruta Pisote Kotna to Hongotito Huse Joint Apartment A Apartment Tour at a Flatot A Kotna Hongotito Huse Utakari Dole Kukur to Boke Hot Tarkurse Are Ognikanor Kotna Hongotito Huse Hopako কমে ঘৰটোত কিন্তু কোনো নাছিল ইয়াৰ হৈতে বাতৰি পাবি দেলেছ নমস্কাৰ